नमस्कार सुप्रभात आपुनि चाय आछे न्यूज 18 অসম নর্থ ইষ্ট এয়া গুড মর্নিং 18 মই জয়ন্ত মাধব গোস্বামী রাহুল গান্ধীর ন্যায় যাত্রা পদে পদে অথন্তর রাহুল গান্ধীর ন্যায় যাত্রাত এইবার ন্যায় যাত্রার বিরুদ্ধে গোচর রুজু করিলে অসম আরক্ষী যোরহাট আরক্ষী রাহুলের ন্যায় যাত্রার বিরুদ্ধে রুজু করেছে নিজাববিয়া গোচর আইন উলঙ্ঘা করে ন্যায় যাত্রা করার বাবে গোচর রুজু করিলে যোরহাট আরক্ষী নির্ধারিত পথর বিপরীতে যোরহাট শহরের মাজেরে অন্য পথেরে যাত্রা করার বাবে রুজু করা হয়েছে গোচর হঠাৎ পথ সলনি করার বাবে শহরখনত যান বাহনের লগতে পথচারীর ব্যাপক হারত হারাশাস্তি হওয়ার অভিযোগ করেছে যোরহাট আরক্ষী ইমানেই নহয় কংগ্রেস নেতা কে বি বাইজুয়ে সমদলকারীসকলক ট্রেফিক বেরিকেড ভাঙিবলৈ উচতনি দিয়া বুলিও অভিযোগ উত্থাপন করে আরক্ষী সেই সময়তে আরক্ষী লোকক অপদস্থ করা বুলিও এজাহারত উল্লেখ করেছে আরক্ষী এজাহারত কে বি বাইজুর বিরুদ্ধে অপরাধজনিত ষড়যন্ত্রের অভিযোগত ফৌজদারি গোচর রুজু করা হয়েছে রাহুল গান্ধীর ন্যায় যাত্রার বিরুদ্ধে পি ডি পি পি আইনের অধীনত 120B 115(2) 143 147 188 283 323 আর 353 ধারাত গোচর রুজু করা হয়েছে এনেদরে এটা এটার পিছত আনটো অথন্তর অথন্তরে লগ নেরা হয়েছে রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রাত প্রবেশ করা মাত্রকে এটার পিছত আনটো অঘটন ভারত জোড়ো ন্যায় যাত্রাত যোরহাট শহরতো এনেদরে অথন্তর লাগিল রাহুলের ন্যায় যাত্রাত ভারত জোড়ো ন্যায় যাত্রার বাস যাবলৈ প্রশাসনে নির্ধারিত করে থাকিল শহরের কে বি রোড কিন্তু নির্ধারিত পথেরে নগৈ গড় আলিয়েদি সোমাল রাহুলের বাসখন ঠেক পথত রাহুলের বাস সোমোৱা মাত্রকে হাহাকার লাগিল পথত রাহুল গান্ধীক ওচৰৰ পৰা চাবলৈ হেতা ওপৰা লগালে পথচাৰীয়ে অঙ্কিতা দত্তর পোস্টার বিতর্কর পর আরম্ভ করে পথ নির্দেশনা অমান্য করালেক এটার পিছন আনত বিপদে লগ এরা নাই রাহুল গান্ধীক আজি রোডম্যাপ কেন হব সে আমি আপনার জানাইছো রাহুল গান্ধীর ন্যায় যাত্রার আজি দ্বিতীয়ত দিন আজি মাজুলীত হব ভারত জোড়ো ন্যায় যাত্রা নিশা যোরহাটত কটার পিছত আজি পুয়া মাজুলীলৈ যাত্রা করব রাহুল গান্ধীয়ে আজি নিমাতীঘাটেরে মাজুলীলৈ রওনা হব রাহুল গান্ধীর ন্যায় যাত্রা প্রথমে আউনীআটি সত্র দর্শন করব রাহুল গান্ধীয়ে সত্রাধিকার পীতাম্বর দেব গোস্বামীক সাক্ষাৎ করব রাহুলে ইয়ার পিছতে কমলাবাড়ী চারিআলিত পদযাত্রাত অংশগ্রহণ করব রাহুলে জেরেঙামুখ তিনিআলিতো পদযাত্রা রাহুল গান্ধীর উল্লেখযোগ্য যে 25 জানুয়ারীত বক্সির হাতত অন্ত পড়ব রাহুলের পদযাত্রা আমার দুগৰাকীক সাংবাদিকর সঙ্গে আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো যোরহাটের পর আমার সঙ্গে আছে গৌতম বরা দিগন্ত হাজরিকাও আছে আমার সঙ্গে গৌতম আপনারপরা প্রথমে জানিব বিচারিম আজির রোডম্যাপ নিমাতীঘাটের পর মাজুলীলৈ রওনা হব রাহুল গান্ধীর ন্যায় যাত্রা আর তার লগতে অনেক অথন্তরের সম্মুখীন হল যোরহাটতো রাহুল গান্ধীর ন্যায় যাত্রা হয় নিশ্চয়কৈ জয়ন্ত চক ইতিমধ্যে যোরহাট থানাত 20/2024 নম্বরত ইতিমধ্যে গোচর রুজু হয়েছে এই যে ভারত জোড়ো ন্যায় যাত্রার দায়িত্ব থাকা যিগৰাকী ব্যক্তি কে বি বাইজু আর অন্যান্য কেবাজনো ব্যক্তির বিরুদ্ধে গোচর রুজু করেছে যোরহাট আরক্ষী নিজাববিয়া গোচর লৈছে আর তাতে বহুকটা ভারতীয় দণ্ডবিধির ধারা সন্নিবিষ্ট করেছে 120B 115(2) 143 147 188 283 323 353 আর রিডিউস সেকশন 3 অফ পিডিপিপি অ্যাক্ট গতি এই যিমানখিনি ধারা ইতিমধ্যে গোচর রুজু হয়েছে আর এই ঘটনায় ব্যাপক প্রতিক্রিয়া সৃষ্টি হয়েছে আর কালি আমি উল্লেখ করেছিল নিশায় যে কেনেদরে যিটো পথ আসলে অর্থাৎ যোরহাটর নগরের পিডব্লিউডি পুলিশ পয়েন্টের কে বি রুটে যাবলগা আসছিল সেই ভারত জোড়ো ন্যায় যাত্রার কনভয় কিন্তু সেই দিকে নগৈ গড়ালি দিকে সোমাই অহার পিছতে প্রতিক্রিয়ার সৃষ্টি হয়েছিল আর একটা প্রভাবশালী পক্ষর মাজত সৃষ্টি হওয়ার প্রতিক্রিয়ার পিছতে যোরহাট আরক্ষী যোরহাট প্রশাসন সষ্টম হয়ে পড়ে আর অবশেষত গোচর রুজু করবলগা হয় আর কংগ্রেসের কেবাগৰাকীও জ্যেষ্ঠ নেতা আছে আমি জানিবলৈ চেষ্টা করি যে রানা গোস্বামী ডাঙরিয়া আছে ইতিমধ্যে নিশ্চয় অবগত হয়েছে আপনার জ্যেষ্ঠ নেতার বিরুদ্ধে ভারত জোড়ো ন্যায় যাত্রার দায়িত্ব থাকা লোকের বিরুদ্ধে ইতিমধ্যে যোরহাট সদরথানা গোচর রুজু হয়েছে যিকোনো মুহূর্তে গ্রেপ্তার হব পারে না চক আমিও এই কথা কালি গম পাইছি মিডিয়ার যোগেদি মূল কথাটো হয়েছে যে যাকালি আপনাদের গ্যাদারিং দেখিছে জনতার অফুরন্ত ভিড়
জনসমুদ্ৰত পৰিণত হৈছে আৰু কোনটো ৰাস্তাইদি পাৰ্মিশ্যন আছিল আমাৰ দিল্লীয়ে নাজানে আৰু সেইকাৰণে যিটো ৰাস্তাই পাৰ্মিশ্যন আছিল সেইফালেই সোমাই গৈছিলে কে বি ৰোড বুলি কৈছে আমি জানো মোৰ জেগা যেতিয়া কে বি ৰোড সোমাই গৈছিল কিন্তু অলপ দূৰ যোৱাৰ পিছতে দেখি যেতিয়া দেখিলে পিছলে আমি চালে যে গোটেই জনতাবিলাক ৰাইজে গঁৰাল দি সৰ সৰকৈ সোমাই গ'ল যেতিয়া গঁৰাল দি সোমাই গ'ল আমাৰ সকলোৱে চিন্তা লাগিলে বা আমাৰ দিল্লী নেতৃত্বও ভাবিলে এইটোৱে কি ৰোড আমি ভুল কৰিছোঁ আকৌ তেওঁলোকক জনতাক দেখি পেলাই পিছে পিছে গুচি গ'ল আৰু যেতিয়া গুচি গ'ল তেতিয়া বহুত দূৰলৈ গুচি যোৱা আকৌ সেইখনে কি কয় চিকিউৰিটি গাড়ী মিডিয়া গাড়ী বা আকৌ ঘূৰি আহি বহুত দূৰত আহি আগত লগাইছে এইটো ঠিক ভুল বুজাবুজি আন্দাজ তেনেকুৱা গৈছে নহ'লে কমচে কম কংগ্ৰেছৰ লিডাৰে বা আমি বা আমাৰ কোনো আমাৰ হেৰিয়ে এনে জানি শুনি ভুল নকৰে গৌতম এয়া ৰাণা গোস্বামীৰ প্ৰতিক্ৰিয়া আমি শুনিলোঁ জনসমুদ্ৰত পৰিণত হৈছিল আৰু সেইবাবেই এনেকুৱা ধৰণৰ ভুল বুজাবুজিৰ বাবে বেলেগ পথেৰে যাবলগীয়া হ'ল বুলি উল্লেখ কৰিছে ৰাণা গোস্বামী গৌতম সংযুক্ত হৈ থাকিব দিগন্ত আছে আমাৰ সৈতে দিগন্ত কিমান সময়ত মাজুলী অভিমুখে ৰাওনা হ'ব ৰাহুলৰ ন্যায় যাত্ৰা চাওক জয়ন্ত যিহেতু আজি দ্বিতীয়টো দিন অসমত ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰা আজি দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনা পুৱা 8:30 আমি জনামতে 8:30 যি স্থানত ইতিমধ্যে নিশাটো কটালে সেই স্থানৰ পৰা ওলাই যাব মই যদি কিছু দৃশ্য দেখুৱাওঁ ইতিমধ্যেই সকলোবোৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু কিছু সময়ৰ পিছতে ইয়াৰ পৰা তেওঁ আচলতে ওলাই যাব আৰু কেৱল মাত্ৰ ৰাহুল গান্ধীয়ে নহয় অসমৰ আটাইকেইগৰাকী শীৰ্ষ নেতা ইতিমধ্যেই আহি যি আচলতে অস্থায়ী শিবিৰ সেই শিবিৰত উপস্থিত হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পৰা আৰম্ভ কৰি দেৱব্ৰত শইকীয়া সকলো আহি ইতিমধ্যে উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছতেই এই স্থানৰ পৰা পদযাত্ৰা যি ন্যায় যাত্ৰা সেই ন্যায় যাত্ৰা ওলাই যাব আমাৰ আচলতে তেওঁ এই স্থানৰ পৰা বাছেৰে যাব নে পদযাত্ৰা কৰিব সেই কথাত এতিয়াও নিশ্চিত হোৱা নাই সেই কথাটো আমি জানিব পৰা হোৱা নাই কিন্তু যিহেতু ইয়াৰ পিছতেই তেওঁ মাজুলীত যিহেতু উপস্থিত হ'ব মাজুলী কমলাবাৰী তেওঁ পদযাত্ৰা কৰিব আৰু সমান্তৰালভাৱে তেওঁ যি আউনীআটী সত্ৰ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰদেৱ গোস্বামীৰ লগত তেওঁ কথা বতৰা হ'ব তাত তেওঁ আলোচনাত মিলিত হ'ব বহুকেইটা যিহেতু আজি দিনৰ ভাগত মাজুলীত কাৰ্যসূচী আছে সেই কাৰ্যসূচীখিনিলৈ আগবাঢ়ি যাব আৰু ইয়াৰ পৰা ইতিমধ্যে সকলো শীৰ্ষ বিষয়াৰ নেতৃত্বৰ বিষয়ববীয়া সৈতে ৰাহুল গান্ধী ইয়াৰ পৰা ওলাই যাব আৰু নিমাতীঘাটৰ যিহেতু নিমাতীঘাটত কিছু ইয়াৰ পৰা যিসমূহ যান বাহন লগত যাব সকলো অধিকাংশ ইয়াৰ পৰা লৈ যোৱা হৈছে আৰু কিছু সময়ৰ পিছতেই ইয়াৰ পৰা ওলাই যাব আমি আমি আমাৰ আমি যিমানখিনি তথ্য আমি খবৰ পাইছোঁ 8:30 ৰাওনা হ'ব ৰংদৈ পথাৰৰ পৰা ৰাহুল গান্ধী লগতে অসমৰ কংগ্ৰেছৰ বাকীসকল শীৰ্ষ নেতা মাজুলীত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু এনেদৰে ভাৰতজোৰো ন্যায় যাত্ৰাই আজি দ্বিতীয় দিনত মাজুলীক সামৰি ল'ব দিগন্ত আৰু গৌতম এই মুহূৰ্তত দুয়োগৰাকীক ধন্যবাদ জনাইছোঁ আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম তিনিদিনীয়া কাৰ্যসূচীৰে উত্তৰ পূবত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আজি উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে শ্বিলঙত অসম ৰাইফলছৰ অপাৰেশ্যন চেণ্টাৰ মুকলি কৰে অমিত শ্বাহে ইয়াৰ পিছতে তেজপুৰত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী তেজপুৰত মহাভৈৰৱ মন্দিৰ দৰ্শন কৰাৰ লগতে তেজপুৰৰ এছ এছ বিৰ প্ৰশিক্ষণ শিবিৰৰ এক অনুষ্ঠানতো অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতে ঠেলামৰাত বাথৌ মহাসভাৰ অধিৱেশনতো অংশগ্ৰহণ কৰিব আনহাতে শনিবাৰে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পাৰৰ উদ্যান মুকলি কৰিব অমিত শ্বাহে আৰু ইফালে নৰ্থ ইষ্ট কাউন্সিলৰ বৈঠকত অংশগ্ৰহণ কৰিবলৈ শ্বিলঙত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এন ই চিৰ দুটাকৈ কাৰ্যসূচীত উপস্থিত থাকিব মুখ্যমন্ত্ৰী আবেলি মিজোৰামৰ মুখ্যমন্ত্ৰী লাল দুহুমাৰ সৈতে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী ডঃ শৰ্মা ইয়াৰ পিছতে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে একেলগে তেজপুৰলৈ আহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নৰ্থ ইষ্ট কাউন্সিলৰ বৈঠক য'ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অংশগ্ৰহণ কৰিব আৰু এই বৈঠকত অংশগ্ৰহণ কৰিবলৈ শ্বিলঙত উপস্থিত হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দুটাকৈ কাৰ্যসূচীত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰীগৰাকী আৰু আবেলি মিজোৰামৰ মুখ্যমন্ত্ৰী লাল দুহুমাৰ সৈতে বৈঠকত মিলিত হ'ব সীমা সমস্যা সন্দৰ্ভত আলোচনা কৰিব মুখ্যমন্ত্ৰী দুয়োগৰাকীয়ে আৰু ইয়াৰ পিছতে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে একেলগে তেজপুৰলৈ আহিব মুখ্যমন্ত্ৰী ডঃ শৰ্মা
राम सिया राम किया विश्व कल्याण बोलो राम सिया राम सिया राम। 22 জানুৱাৰীত অৰ্ধ ছুটী ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। এবেলা বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান। বিয়লি 2:30 বন্ধ থাকিব সকলো কাৰ্যালয়। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে এই নিৰ্দেশনা ৰাজ্য চৰকাৰৰ। পুনৰ জনাইছো, 22 জানুৱাৰী ৰামলালা প্ৰতিষ্ঠা হ'ব অযোধ্যাত। বৰ্ণাঢ্য অনুষ্ঠান, সমগ্ৰ বিশ্বৰে আধ্যাত্মিক ৰাজধানীত পৰিণত হৈছে এতিয়া অযোধ্যা। আৰু সেই উপলক্ষে ৰাজ্যত অৰ্ধছুটি ঘোষণা কৰিছে চৰকাৰে। এবেলা বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠান। বিয়লি 2:30 বন্ধ থাকিব সকলো কাৰ্যালয়। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে ৰাজ্য চৰকাৰৰ এই নিৰ্দেশনা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ 2 দিন বাকী। অযোধ্যাত অব্যাহত আছে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ বিভিন্ন কাৰ্যসূচী। আজি পুৱা অনুসন্ধ্যা দিৱস, কেশৰ অধিবাস আৰু ঘৃতা অধিবাস অনুষ্ঠিত হয়। 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস, ফলাধিবাস আৰু সেইদিনাই বিয়লি পুষ্পাধিবাস সম্পন্ন হ'ব। আনহাতে 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিৰ ভাগত ছায়াধিবাস অনুষ্ঠিত হ'ব। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয়। 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব। শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়জীয়ে এই অধিবাসসমূহৰ তত্বাৱধান কৰিব। আনহাতে 121 গৰাকী আচাৰ্যক পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে। 22 জানুৱাৰী দিনা বিক্ৰম সম্বাত 2080 অনুসৰি পুৰ শুক্লা কুৰ্মা দ্বাদশী আৰু সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা। বৈদিক নীতি অনুসৰি 22 জানুৱাৰী দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰত। আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে চলি আছে বিভিন্ন ৰীতি নীতি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু দেশ বিদেশৰ বহু VIP VVIP উপস্থিত থাকিব এই অনুষ্ঠানত। অযোধ্যা এতিয়া সম্পূৰ্ণৰূপে ৰামময় হৈ উঠিছে। প্ৰভু ৰামৰ নামৰ গুঞ্জনেৰে ভৰি পৰিছে অযোধ্যাৰ আকাশ বতাহ। সকলোতে ৰামৰ ভক্ত তথা দল সংগঠনে ভগৱান শ্ৰীৰামৰ ভক্তিত গীত নৃত্য কৰা পৰিলক্ষিত হৈছে, নিজৰ আনন্দ প্ৰকাশ কৰিছে। ভক্তসকলে কৈছে যে তেওঁলোকে এই দিনটো দেখিব বুলি বিশ্বাসেই কৰা নাছিল। তেওঁলোকৰ আনন্দ প্ৰকাশ কৰিবলৈ শব্দ বিচাৰি পোৱা নাই। আৰু আমাৰ সংবাদদাতা বিনীতা মিশ্ৰৰ নৃত্যৰত ভক্তসকলৰ সৈতে বিশেষ বাৰ্তালাপ আমি আগবঢ়াইছোঁ। अयोध्या पूरी तरीके से राम में वो चलेंगे, प्रभु श्री राम आ रहे हैं और उनकी खुशी लोग अपनी तरीके से जाहिर कर रहे हैं। यहाँ लड्डू गोपाल पहुँचे हैं, भक्तों के बीच लड्डू बांटे जा रहे हैं और जो भक्त हैं वो नाचते घूमते नजर आ रहे हैं। कितनी खुशी है, हम लोग सीतापुर से आए हैं अपने लड्डू गोपाल को लेके, लड्डू का भोग लगाने भगवान श्री राम का। भगवान आ रहे हैं, कितनी खुशी है, बहुत खुशी है हमारा ओहो भाग्य है। हम तो शब्दों में बयान नहीं कर सकते कितने खुश है। कभी सोचा था भगवान की कृपा से हम लोग को इतना अच्छा सौभाग्य मिला है कि हम बता नहीं सकते और अपनी खुशी व्यक्त नहीं कर सकते। मेरे पास शब्द नहीं है। सोचा था कि अयोध्या ऐसी होगी। हाँ नहीं, क्या गाएंगे, मतलब मैं कह तो रही हूँ मेरे पास शब्द ही नहीं है, मैं क्या कहूँ, बिल्कुल शब्द नहीं है। जो भावनाएं है वो यहाँ नजर आ रही है, भक्त नाच रहे हैं, झूम रहे हैं, प्रभु श्री राम के जयकारे लगा रहे हैं और अलग अलग जगहों से जो लोग हैं वो आए हैं, लड्डू गोपाल को लेकर आए हैं, अपनी जगह से लड्डू लेकर आए हैं और पूरी अयोध्या राममय नजर आ रही है। भक्त अपनी खुशी यहाँ जाहिर कर रहे हैं। सांसद का नाता कभी कल्पना नहीं की थी अयोध्या ऐसी हो, कभी कल्पना नहीं की थी भगवान उन्हें दर्शन देंगे, लेकिन वो दिन अब देख पा रहे हैं। कैमरामैन अजय दुबे के साथ विनीता मिश्रा, News 18 अयोध्या। ইফালে অযোধ্যালৈ ৰাওনা হৈছে অসমৰ সত্ৰাধিকাৰসকল। কবিগুৰু এক্সপ্ৰেছযোগে যাত্ৰা কৰিছে সত্ৰাধিকাৰৰ 25 জনীয়া দলটোৱে। 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত ভাগ ল'ব
সত্ৰাধিকাৰসকলে 23 জানুৱাৰীত গুৱাহাটীলৈ উভতিব সত্ৰাধিকাৰৰ দল। আৰু সত্ৰাধিকাৰসকলে অযোধ্যা অভিমুখে যাত্ৰা কৰাৰ প্ৰাক মুহূৰ্তত আমি আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকৰে যোগত কৰা এক ৰিপৰ্ট এই মুহূৰ্তত আগবঢ়াম। 22 জানুৱাৰীৰ অযোধ্যা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে যিসকল আমাৰ অসমৰ সত্ৰাধিকাৰ আছে সেই সত্ৰাধিকাৰসকল কিছুমাহ পিছতে অযোধ্যালৈ ৰাওনা হ'ব। তাৰে বাবে ইতিমধ্যে কামাখ্যা যি ষ্টেচন আছে সেই কামাখ্যা ষ্টেচনত এই মুহূৰ্তত অহা দেখিবলৈ পোৱা গৈছে। আৰু প্ৰায় 22 জনীয়া দলটো যিখন এক্সপ্ৰেছ সেই 4:30 বজাত যিহেতু ৰাওনা হ'ব। আৰু এই মুহূৰ্তত দেখিছে আপুনি উত্তৰ কমলাবাৰী যি সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী ডাঙৰীয়া আছে, তেখেতৰ বাবে আমি জানিবলৈ চেষ্টা কৰিম। এটা শুভক্ষণত আপোনালোকে যাবলৈ ওলাইছে, এই মুহূৰ্তত কি ক'ব বিচাৰিব? আসলে এইটো আমি সকলোলৈকে শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু ৰাম পুৰুষোত্তম যিহেতু আমাৰ সকলোৰে আৰাধ্য দেৱতা, গতিকে তেখেতৰ জন্মস্থানত আজি তেখেতৰ পুনৰ প্ৰাণ প্ৰতিষ্ঠাৰ যিটো কাৰ্যসূচী তালৈ যাবৰ কাৰণে মানে সেই সময়ত আমি সকলোলৈকে ধন্যবাদ জনাম। আৰু বিশেষকৈ এটাই আশা, আমাৰ অসমৰ পৰা প্ৰায় 25 জন ধৰণৰ আধ্যাত্মিক গুৰু যাবৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি হৈ আজি আমি উপস্থিত হৈছোঁ। আৰু আমি আশা ৰাখিছোঁ ৰামৰ জন্মভূমি যেনেকৈ সুৰক্ষিত হৈছে, আৰু তাৰ লগতে মই এটা কথা আহ্বান, বিশেষকৈ আমি শংকৰ মাধৱ গুৰুকেইজন আজি কৃষ্ণ সংস্কৃতিৰ লগত আমি জড়িত, গতিকে আমি আশা কৰোঁ যাতে মথুৰাও মানে হেৰি হওক মানে মুক্ত হওক, তাৰে আমি আশা প্ৰকাশ কৰোঁ। ইমান দিনৰ পৰা আমাৰ আপেক্ষিত যিটো মন্দিৰ তাৰ যে প্ৰতিষ্ঠা হ'বলৈ লৈছে তাৰ কাৰণে আমি উৎসাহিত আৰু মনে প্ৰাণে আমি জড়িত আছোঁ। সকলো সত্ৰ মহন্ত সত্ৰাধিকাৰ যিবিলাক মঠাধীশ আছে সকলোৰে লগত আমি একতাৰ ভাৱ ৰাখি চলিবলৈ আগবাঢ়ি আহিছোঁ। আমি সেই 500 বছৰীয়া যিটো সমস্যা সেইটো সন্ত হোৱা দিশত বুলি আমি অতি আগ্ৰহেৰে আমি অযোধ্যালৈ আগবাঢ়িছোঁ। তাত যিটো শ্ৰীৰাম প্ৰভুৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ যিটো স্থানলৈ আমি অতি আগ্ৰহেৰে গৈছোঁ। আৰু ইয়াত আমাৰ সতী ভগৱান ৰামৰ যিটো হেৰি, অন্যান্য যিবিলাক ৰাম নাম নলোৱাকৈ আমি থাকিব নোৱাৰোঁ, গতিকে সেই দিশত আমি ভগৱান শ্ৰীৰামৰ সেই ঠাইলৈ আমি অতি আগ্ৰহেৰে আমি জাতি জনগোষ্ঠী সকলো ধৰ্মগুৰুসকল মিলি তালৈ যাত্ৰা কৰিছোঁ। আমি বিশ্বশান্তিৰ কাৰণে সকলোৱে যাতে প্ৰভু শ্ৰীৰামৰ নীতি আদৰ্শত অনুপ্ৰাণিত হৈ আগবাঢ়ে তাকে আমি কামনা কৰি আমি অধীৰ আগ্ৰহেৰে মানে আমি যাত্ৰা আৰম্ভ কৰিছোঁ। ধন্যবাদ থাকিল, মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিম অলপ। তাত আপোনালোকে কেনেধৰণৰ কাৰ্যসূচীত বিশেষকৈ অংশগ্ৰহণ কৰিব? আচলতে যিহেতু প্ৰাণ প্ৰতিষ্ঠাৰ যি কাৰ্যসূচী তাত আমি বিশেষভাৱে সকলোৱে উপস্থিত থাকিম। আৰু অন্যান্যতো কাৰ্যসূচী নাই, অসমৰ ফালৰ পৰা কিবা থাকিব নে? অসমৰ ফালৰ পৰা আচলতে আমাৰ এটা বিশেষভাৱে আমাৰ সকলোৱে যিহেতু আমন্ত্ৰিত থাকিব, আমি সকলোৱে অসমৰ হৈ পেলাই আমাৰখিনি উপস্থিত থাকিম। আমি সত্ৰাধিকাৰসকল বিভিন্ন জাতি জনগোষ্ঠীৰ যি আধ্যাত্মিক গুৰুসকল আছে সকলোৱে মানে মূল প্ৰতিষ্ঠাৰ জেগাত উপস্থিত থাকিব। যাত্ৰা শুভ হওক, সকলোলৈকে ধন্যবাদ থাকিল। আমি আশা কৰিম যাতে অসমবাসীৰ অহা সেই 22 তাৰিখৰ দিনটোত সকলোৱে যাতে এগচি বন্তি জ্বলক তাৰ কাৰণেও মই আহ্বান জনাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল উত্তৰ কমলাবাৰী সত্ৰ জনাৰ্দন দেৱগোস্বামী আৰু অসমৰ কেইবাখনো সত্ৰৰ 25 জনকৈ যি সত্ৰাধিকাৰ সেই সত্ৰাধিকাৰসকল কিছুমাহ পিছতেই যি কবিগুৰু এক্সপ্ৰেছ আছে কবিগুৰু এক্সপ্ৰেছৰ জৰিয়তে অযোধ্যালৈ ৰাওনা হ'ব। আৰু তাত তেওঁলোকে যিহেতু 22 তাৰিখে ৰাম মন্দিৰৰ যি প্ৰতিষ্ঠা সমাৰোহ সেই সমাৰোহত অংশগ্ৰহণ কৰিব। কেৱল সত্ৰাধিকাৰীসকলে নহয় ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন জাতি জনগোষ্ঠীৰ লগতে বিভিন্ন যিসকল উপাসন কৰা লোক আছে লগতে যিসকল কবিগুৰু আছে বা অন্যান্য যিসকল লোকসকল আছে সেই লোকসকলো ভাগ ল'ব। বিশেষকৈ যথেষ্ট লোকৰ সমাগম হ'ব, কেইবা অসমৰ পৰা যথেষ্ট লোক যাব। আৰু এই মুহূৰ্তত যিহেতু তেওঁলোকে কবিগুৰু এক্সপ্ৰেছৰ জৰিয়তে অযোধ্যালৈ কিছুমান পিছতে ৰাওনা হ'ব আৰু লগতে 22 তাৰিখৰ যি প্ৰতিষ্ঠা সমাৰোহ সেই সমাৰোহত ভাগ ল'ব। ইফালে অযোধ্যাৰ বিখ্যাত মৌৰ্য মিষ্টান্ন ভাণ্ডাৰতো উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ এতিয়া ভীষণ ব্যস্ততা বাঢ়িছে। মৌৰ্য মিষ্টান্ন ভাণ্ডাৰৰ কৰ্মীসকলৰ মাজত আৰু গ্ৰাহকেও প্ৰকাশ কৰিছে আনন্দ। আমাৰ নেটৱৰ্কৰ আন এগৰাকী সতীৰ্থ সাংবাদিকৰ বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ। Well, that's right. Yesterday, there was a procession which was carried from Vivek Srishti Trust to Ram Janmabhoomi, and Bhagwan has finally entered entered the temple. But right now, it's the breakfast time, and I'm outside this Maurya Mishthan Bhandar, which is few meters away from Lata Mangeshkar Chowk. In fact, this shop is pretty old. Even during the Andolan times, a lot of VHP
RSS, BJP leaders used to eat jalebis, rabdis from this shop, samosas from the shop. We'll speak to the owner of the shop, and you know, he's quite busy. It's a busy winter morning for him. There's long queue here for samosas and jalebi. Bhaiya, kitni purani dukaan hai aapki? चौथी पीढ़ी चल रही है सर। चौथी पीढ़ी चल रही है। जन्मभूमि के वक्त जो नेता लोग आते थे वो आपके यहाँ से समोसा जलेबी खाने आते थे। जी, जब योगी जी आते हैं दीपावली उत्सव में, योगी जी जब दीपावली तो यहाँ पे अधिकारी लोग आते हैं, बताते हैं कि उनके लेके जाना है। अच्छा, उसके हम लोग पैक करते हैं। मुख्यमंत्री जी को यहाँ का पसंद है जलेबी? जी जी। और वैसे भी जो है मुलायम सिंह यादव जी के पास जो है, वहाँ लखनऊ में भी गया हुआ है। अच्छा, मुलायम सिंह जी के पास जी वहाँ भी। अच्छा, तो इसमें आपके कचौरी में आप दही डालते हो? पहले चटनी डालते हो फिर दही डालते हो? जी, दही जलेबी, आलू चना डालते हैं, चटनी डालते हैं, दही डालते हैं। रमाशंकर जी एक बार दिखाइए, वो देखिए, वो सब्जी है, बहुत ही स्वादिष्ट लग रही है वो सब्जी। ये सब्जी, इस सब्जी को समोसे पे डाला जाता है? जी, ये सब्जी में डाला जाता है, दही डाला जाता है, और हरी चटनी, मीठी चटनी, मीठी चटनी, हरी चटनी डाली जाती है। इट्स अ वेरी ओल्ड शॉप। इन फैक्ट चीफ मिनिस्टर योगी आदित्यनाथ, व्हेनेवर ही इज इन अयोध्या, ही मेक श्योर दैट ही ईट्स जलेबीज एंड समोसास फ्रॉम दिस शॉप। इन फैक्ट लॉट ऑफ ऑफिसर्स फ्रॉम यूपी गवर्नमेंट कम टू दिस शॉप। एंड ऑन माय राइट यू कैन सी गरम गरम जलेबियां निकाली जा रही है, समोसे बन रहे हैं। जो माहौल होता है फेस्टिविटी का, आई कुड सेंस इट हियर इन अयोध्या। आई स्पीक टू सम ऑफ हमारे जय श्री राम लला के भक्त यहाँ पे मौजूद हैं, जो कि मथुरा से आए हैं, और अभी अभी इन्होंने खा लिया है, कचौरी खाई है और जलेबी खाई है। कैसा स्वाद था यहाँ का? स्वादिष्ट, बहुत ही अलग है। स्वाद बढ़ गया है क्या? बहुत ज्यादा स्वाद बढ़ गया है, और ज्यादा स्वाद बढ़ गया है। हाँ। क्योंकि जिस प्रकार से हमारे रामलला आ गए हैं, तो इसका स्वादिष्ट और ज्यादा जो है बढ़ गया है, और ज्यादा बढ़। और मैं आपको बता दूं, हमारे ब्रज में जो है जलेबियां जो है सब्जी के साथ खाई जाती है, लेकिन यहाँ पर जो जलेबियां खा जाती है, मैं आपको जो है रबड़ी है दही के साथ खाई, दही के साथ दे रहे हैं जी, उसका एक यूनिक लगा स्वाद, जो है यूनिक है, डिफरेंट है बहुत। तो जो भी यहाँ पर आए अयोध्या, तो खाके जरूर जाए। आप बताइए, आप भी मथुरा से? हम मथुरा से आए हैं, और राम भगवान के चरणों में यही प्रार्थना करने आए हैं कि हमारी कृष्ण जन्मभूमि और बननी चाहिए। मुझे पर लगा था आप ये बात जरूर बोलोगे। जी जी जी। और बड़ा अच्छा लग रहा है यहाँ पर, और मोदी जी और योगी जी ने ऐसा विकास किया है कि विश्व की सबसे सुंदर नगरी हमारी अयोध्या लग रही है। मथुरा का कचौरी सब्जी ज्यादा अच्छा होता है या अयोध्या का? दोनों का बराबर है, दोनों का बराबर है। हाँ? जी, किसी भी भगवान को नाराज नहीं करना। नहीं, बिल्कुल। अच्छा, ये बताइए कि व्हेनेवर यू आर इन अयोध्या, देन मेक श्योर यू कम टू दिस मौर्य मिष्ठान भंडार। इट इज फ्यू मीटर्स अवे फ्रॉम लता मंगेशकर चौक, एंड इन फैक्ट यू नो आई हैव बीन टोल्ड दैट लॉट ऑफ दीज पॉलिटिशियंस एंड पीपल, दोज हू कम हियर, साधु सेंट्स, दे डू विजिट दिस शॉप। इट्स अ यू नो फोर जनरेशन ओल्ड शॉप। मुझे ये समझाइए कि यहाँ पे अगर लोग आए तो मतलब और कौन कौन सी जगह है जहाँ पे? और एनेदरे अयोध्या राम मंदिर और मुकलि अनुष्ठान पूर्वे भीषण व्यस्तता बढ़ी से, मिठाई दुकानों पर आरम्भ करी प्रतिटो प्रांत इतना अयोध्या एनेदरे उखल माखल परिवेशे विराज करिछे। गुड मर्णिंग 18 आमी खबरों धारा अब्याहत राखिम, समय से एक वाणिज्यिक विरतिर। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। पल में, युग युग में, हर क्षण में राम, हर तन में, हर मन में, कण कण में राम। पल पल में, युग युग में, हर क्षण में राम, हर तन में, हर मन में, कण कण में राम। जिसके लिए
के हाथ में है, जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। राम सिया राम किया विश्व कल्याण बनो, राम सिया राम सिया राम। राम सिया राम किया विश्व कल्याण बनो, राम सिया राम सिया गाए जिसके लिए मन में करना जिसके हाथ में है, जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। তিনিদিনীয়াক আরম্ভ হওয়া গুভা দেওরজার ঐতিহাসিক জোনবিল মেলার আজি দ্বিতীয় দিন। আজি পুয়াই দেওশাল শিবথানত, কালি পুয়াই দেওশাল শিবথানত মাঙ্গলিক পূজা অর্চনার পিছত আরম্ভ হয়েছে জোনবিল মেলা। পাহাড়ের নামি আহিছে মামা মামী সকল। মেলাস্থলীত অস্থায়ী পূজাঘর নিশাটো কটাই আজি দ্বিতীয় দিনা কাহিলি পুয়াতে অংশগ্রহণ করেছে প্রাচীন বিনিময় প্রথাত। পাহাড়ের আদা কচু হালধি লা ধুনা লাউ আদির সঙ্গে বিনিময় করব ভৈয়ামর চিরা পিঠা সান্দহ আদি বিভিন্ন সামগ্রী। দ্বিতীয় দিনা মেলাস্থলীত অনুষ্ঠিত হব রাজদরবার। রাজদরবারত রাজ্য সরকারে রাজভাত্তা প্রদান করব মধ্য অসমৰ 19 গৰাকীক তিওয়া রজাক। আমার সতীর্থ সাংবাদিক অসীম দত্তর সঙ্গে আমি জোনবিল মেলার পর পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো। অসীম,
উথপ থপ জোনবিল মেলা আজি বিনিময় প্রথাৰে জীপাল হৈ উঠিছে জোনবিল মেলাৰ বাকৰি আমাক সেই সামগ্ৰিক দৃশ্য দেখুৱাওক হয় জয়ন্ত আজি যেহেতু ঐতিহাসিক বা ইতিহাস প্রসিদ্ধ যে জোনবিল মেলা সেই জোনবিল মেলাৰ দ্বিতীয়টো দিন আৰু জোনবিল মেলাৰ দ্বিতীয়টো দিনত বা গোভা ৰজাই স্থাপন কৰা জোনবিল মেলাৰ দ্বিতীয়টো দিনত উপস্থিত হৈছো আমি নিউজ এইটিন অসম নৰ্থ ইষ্ট আৰু আমি পুৱাৰ ভাগতে পুৱা প্ৰায় চাৰি বজাতে আমি যিহেতু এই জোনবিল মেলাস্থলীত বা জোনবিল মেলাৰ বাকৰিত উপস্থিত হৈছিলোঁ আৰু তেতিয়া দেখিবলৈ পোৱা গৈছিল ঘন কুঁৱলীৰ যি আস্বাদন ঘন কুঁৱলীৰ আস্বাদনৰ মাজতো কিন্তু মুকলি এখন পথাৰত হাজাৰ হাজাৰ লোকক দেখা পোৱা গৈছিল এক কথাত যদি আমি কওঁ জনসমূহ রূপান্তরিত হয়েছিল জোনবিল মেলা আর বর্তমান সময় যদি আমি কও বর্তমান সময় জোনবিল মেলার বাকরে কিছু খেরেঙা পরিবেশ দেখবলে পাওয়া গেছে কেনো পুয়া প্রায় চারি বজার পরা এই যে জোনবিল মেলা এই জোনবিল মেলার বাকরে লুকে লুকারিত হয়ে পড়েছিল হিলদল ভাঙে প্রতিগী লোক আছে পাহাড়ের যখন মামা মামি সেই পাহাড়ের মামা মামি সকলে ভয়াবর বিভিন্ন জনগোষ্ঠীর যে খাদ্য সম্ভার বা বিভিন্ন যে বয় বস্তু সেই বয় বস্তু সমূহের সঙ্গে আদান প্রদান করেছিল বা বিনিময় প্রথা করা পরিলক্ষিত হয়েছিল আর এই মুহূর্তে আমি নিউজ এইটিন অসম নর্থ ইষ্টর প্রতিগী দর্শকক পোনপটীয়া সম্প্রচারত এই মুহূর্ত আমি সামগ্রিক পরিবেশ দেখাবলে চেষ্টা করছো এয়াই হয়েছে ইতিহাস প্রসিদ্ধ জোনবিল মেলা আর জোনবিল মেলার মূল বিষয়বস্তুটাই হয়েছে বিনিময় প্রথা আর বর্তমান যুগত টাকা পয়সার ক্রয় বিক্রয় করার সময়তে বা এই যে যান্ত্রিকতার যুগ সেই যান্ত্রিকতার যুগত এই মেলা থলুয়া খাদ্য দ্রব্যে আদান প্রদান করে থাকা প্রথা দেখা পাওয়া যায় আর এই মুহূর্তে কিছু আমি আপনার সঙ্গে পরবর্তী সময় পুনের সংযুক্ত হম জোনবিল মেলার আজির দিনটির বিভিন্ন কার্যসূচীর বিষয়ে আমার দর্শকসকলক জানাম আপনার জড়িয়ে কিছু সময়ের আপনার বিদায় জানাইছো আর জানাও আপনার রাহুল গান্ধীর ন্যায় যাত্রার শেহতিয়া খবর মাজুলিলৈ রওনা হয়েছে রাহুল গান্ধীর ন্যায় যাত্রা নিমাতী ঘাটত উপস্থিত হয়েছে রাহুল গান্ধী নিমাতী ঘাটে জাহাজে মাজুলিলৈ যাব রাহুল আজ মাজুলিতে আছে রাহুল গান্ধীর ন্যায় যাত্রা আমি নিমাতী ঘাটর দৃশ্য দেখাইছো পোনপটীয়াকৈ আপনার মাজুলিলৈ রওনা হয়েছে রাহুল গান্ধী মাজুলিকলৈ যথেষ্ট আহুকালের সম্মুখীন হবলগিয়া হয়েছিল কংগ্রেস আর অবশেষত মাজুলী অভিমুখে রওনা হয়েছে রাহুল গান্ধীর ন্যায় যাত্রা নিমাতী ঘাটের পর আমার সাংবাদিক গৌতম বরার সঙ্গে সংযুক্ত হয়েছো পোনপটীয়া সম্প্রচারত গৌতম নিশ্চয়কৈ জয়ন্ত ইতিমধ্যে মাজুলীলৈ যাবৰ বাবে সাজু হৈছে আৰু ইতিমধ্যে ৰাহুল গান্ধী ডাঙৰীয়া আহি তেখেতৰ কংগ্ৰেছৰ কেইবাগৰাকী জ্যেষ্ঠ নেতাৰ সৈতে আহি ইয়াতে ফেৰীত ইতিমধ্যে সাজু হৈছে আৰু দুই তিনি মিনিটৰ পিছতে ফেৰী ৰাওনা হ'ব মাজুলীৰ অফলামুখ ঘাটলৈ আৰু তাৰ পাছত আজি মাজুলীত বহুকেইটা কাৰ্যসূচী আছে যি ভাৰত জোৰো ন্যায় যাত্ৰা সেই ন্যায় যাত্ৰাৰ কেইবাটাও কাৰ্যসূচী আছে আৰু তাৰ অন্তত আজি নিশা ধেমাজির গোগামুখত পার করব আর তার পাশত পুনের পরহিলৈ লখিমপুর হয়ে ইটানগরলে যাব ভারত জোড়ো ন্যায় যাত্রা আর আমি দেখাইছো যে এখন যাটর নিমাতী ঘাটের পর মাজুলিলৈ সচরাচর চলাচল করে থাকা যে ফেরি তেনে এখন ফেরিতে রাহুল গান্ধী ডাঙরিয়া মাজুলিলৈ এনেদরে বর্তমান রওনা হয়েছে আর তেখেতর সঙ্গে কংগ্রেসের বহুকেগী জ্যেষ্ঠ নেতা ইয়াতে আমি দেখবলে পাইছো আর যেহেতু ইতিমধ্যে জয়ন্ত নিশ্চয় জানিব পাৰিছে যে কালির দিনট বহুকেটা ঘটনা সংঘটিত হয়েছে বিশেষ যোরহাট আর শিবসাগর জেলার যে ভারত জোড়ো ন্যায় যাত্রার সময়সাত আর বিশেষ গৌতম আমি এই মুহূর্তে বিদায় জানাম আমি ন বজার বুলেটিনত সংযুক্ত হম আর সবিশেষ খবর লাভ করিম রাহুল গান্ধীর ন্যায় যাত্রা এয়া আরম্ভ হয়েছে নিমাতী ঘাটের পর মাজুলি অভিমুখে ইয়ারে সুতরাং সময় হল গুড মর্নিং এইটিনের বিদায় লওয়ার ক্ষণেক বিরতির পিছতে আমি লৈ আহিম দ্রুত সংবাদ নমস্কার।